স্কুলত বিদ্যাতনিক শিক্ষা দিয়াৰ লগে লগে অবিদ্যাতনিকৰ লগত জড়িত নাটক অভিনয় একক অভিনয় বিভিন্ন ধৰণৰ আলম লৈ আমি ধৰক ওলমা গীত বৰগীত আমি অংগী ভংগীৰে ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকক বুজাই তেওঁলোকৰ মনৰ মনোগ্ৰাহী কৰাৰ কাৰণে আমি চেষ্টা কৰোঁ যাতে ছাত্ৰ ছাত্ৰীসকলৰ বৌদ্ধিক জ্ঞান আৰু মানসিক জ্ঞান যথেষ্ট ধৰণৰ প্ৰসাৰ এটা লাভ কৰিব পাৰে। তাৰ প্ৰতি লক্ষ্য কৰি আমি ধৰক এটা নাৱৰ খেলা দিছোঁ, নাটক আমি ছবি অঁকা হিচাপে বুজাই দিছোঁ যে নাৱৰে আমি কি কি কাম কৰোঁ, নাওখনত আমি কি ব্যৱস্থা কৰোঁ, নাৱৰ ওলমা গীতৰ সহায়তে ছাত্ৰ ছাত্ৰীসকলক আমি সম্যক দিয়াৰ কাৰণে চেষ্টা কৰিছোঁ আৰু তেওঁলোকে অতি ৰঞ্জিত হয় আৰু তেওঁলোকে পাঠৰ প্ৰতি আগ্ৰহ হয় আৰু সেইটো ছবি অঁকাৰ কাৰণে তেওঁলোকে কৌতূহল মনোবল পালে আৰু তেওঁলোকে মনোৰঞ্জন পায় আৰু তাৰ প্ৰতি আমি লক্ষ্য কৰোঁ। তাৰ লগতে আমি বিভিন্ন গান তেওঁলোকে গান অভিনয় অভিনয়ৰ দ্বাৰা তেওঁলোকক আমি অভিনয় কৰিছোঁ, যেনে বুঢ়া
বুড়া মানুহ হলে বুড়া মানুহ কেনেকৈ খোজকাঢ়ে তেওঁলোকক আমি বুজাই দিওঁ। চাইকেল চাইকেল এখন আমি চলাওঁ, চাইকেলৰ ওলমা গীতৰ সহায়ত চাইকেলখন কেনেকৈ আমি চলাওঁ, কেনেকৈ যাওঁ তেওঁলোকক বিভিন্ন কথাৰে তেওঁলোকক উপস্থাপন কৰি তেওঁলোকক মনোগ্ৰাহী কৰি আৰু যাতে স্কুলৰ ভৱিষ্যত অহাৰ কাৰণে মনোগ্ৰাহী হয় তাৰ কাৰণে আমি বাৰে বাৰে চেষ্টা কৰোঁ। মোৰ নাম শ্ৰী ডিপুৰাম বায়ন, মই 144 নম্বৰ প্ৰাথমিক বিদ্যালয় সহকাৰী শিক্ষক হিচাপে কাম কৰি আছোঁ। আমি পোনপ্ৰথমে ৰাতিপুৱা বিদ্যালয়ত 8:45 আহি চাফ চিকুণ কৰোঁ, ল'ৰা ছোৱালী লৈ একেলগে চাফ চিকুণ কৰা হয়। তাৰপিছত 9:00 পৰা আমি প্ৰাতঃসভা আৰম্ভ কৰোঁ। প্ৰাতঃসভা প্ৰথমতে আমি ল'ৰা ছোৱালীখিনি শাৰী পাতি থিয় হয়। ল'ৰা ছোৱালী শাৰী পাতি থিয় হোৱাৰ পিছত আমি প্ৰাতঃসভাৰ যিখিনি কৰণীয় কাম তেনেকুৱা চাফ চিকুণতা আমি লক্ষ্য কৰোঁ। তাৰপিছত আমি তাতে ব্যায়াম ধ্যান ইত্যাদি আমি কাৰ্যখিনি আয়োজন কৰোঁ। তাৰপিছত আমি তাতে কুইজ প্ৰতিযোগিতা কুইজটো আমি কওঁ, ধাৰাবাতৰ কথা দি কওঁ, বাতৰিকাৰ কথা আমি পাঠদান কৰিবলৈ দিওঁ, শিৰোনামবিলাক কৰিবলৈ দিওঁ। আৰু আমি বাগৰি যোৱা কথা বাগৰি শব্দ এটা বাগৰি যায় কি শব্দ হ'ব সেইখিনিও আমি যাতে ৰাতিপুৱা কৰোঁ। তাৰ লগে লগে আমি জাতীয় সংগীত আৰু ৰাষ্ট্ৰীয় সংগীত গাওঁ, বেন বজাই আমি ৰাষ্ট্ৰীয় সংগীত পেৰেডটো কৰি আমি কৰোঁ। আৰু প্ৰাৰ্থনা শেষ হোৱাৰ সময়ত আমি পেৰেড কৰি ল'ৰা ছোৱালীকে নিজৰ নিজৰ কোঠালৈ যাবলৈ দিওঁ। ঠিক তেনেকৈ দিনটো আমি পাঠদান পৰিচালনা কৰোঁ। পাঠদানৰ শেষত যেতিয়া আমি ছুটি দিওঁ তেতিয়াও আমি প্ৰাৰ্থনাৰ সেই আগৰ নিয়মবিলাকৰ কিছু আমি তাতে প্ৰয়োগ কৰোঁ। শেষত আমি ৰাষ্ট্ৰীয় সংগীত আৰু জাতীয় সংগীতেৰে আমি বিদ্যালয় সমাপ্ত কৰোঁ। কি নাম বিদ্যালয়খন? বিদ্যালয়খন নাম 144 নম্বৰ জনীয়া প্ৰাথমিক বিদ্যালয়। কোন শিক্ষাখণ্ডত? মন্দিয়া শিক্ষাখণ্ডৰ অন্তৰ্গত। মোৰ নাম শমশেৰ আহমেদ, মই 144 নম্বৰ জনীয়া প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ দায়িত্ব পালন কৰি আছোঁ।